আমার এই ইসুব বাজার যেটো টার্নিং পয়েন্টর পিএমজি রোডর অ্যাপ্রোচর 10 লাখ টাকা স্যাংশনের কথা মই মুঠাই নেজানো আর ইয়ার যেটো কাম করা হয়েছে এইটো সম্পূর্ণ একটা ব্ল্যাকমেলিং করা হয়েছে আর মই জানিব পড়া মতে যে এমএলএজন ইয়াত ইনভলভ হয়ে আছে এটা খুব বেশি 1 লাখ বাকি টাকাখিনি উদাও সেইখিনি তেওঁলোকে খাইছে তেওঁলোকৰ যিটো পৰস্পৰ বিজনেছ সেই বিজনেছো তেওঁলোকে কৰিছে তেওঁলোকে ৰাইজৰ কাম নকৰে ভোটৰ সময়ত তেওঁলোকে ভোট বিচাৰি আহে তেওঁলোকে বহুত ধৰণৰ বিভিন্ন ধৰণৰ প্ৰলোভন দিয়ে আমাৰ মানুহক একাপ চাহ খুৱাই সব হেক কৰি দিয়ে গতিকে এতিয়া যিটো সমস্যা হৈছে বৃহত্তৰ কলগাছিয়া অঞ্চললৈ যিটো বেঁকী নদীৰ ভাবুকি যিধৰণে গৰাখহনীয়া হৈ আছে এইটো সমস্ত অঞ্চল একদম বিলীন হৈ যাব আৰু মানুহ ঘৰ দুৱাৰ ৰাখিব নোৱাৰিব সবেই গৃহহাৰা হ'ব লাগিব গতিকে মই এইটোৱেই ক'ব বিচাৰোঁ উদ্যতন কৰ্তৃপক্ষক যে বিশেষকৈ মই বৰপেটা মাননীয় ডি চি মহোদয়ক কলজৰে অনুৰোধ কৰিছোঁ যাতে তেখেতে স্পেচিয়েল টীম গঠন কৰি দি এইবিলাক তদন্ত কৰে এইজন বিধায়ক আনফৰ্চুনেট তেওঁ বিধায়কৰ উপযুক্তই নহয় তেওঁ অকল টকচুত বহিয়ে বিধায়ক হয় আৰু যিখিনি তেওঁৰ ভেড়া ছাগলী আছে সেই ভেড়া ছাগলীখিনিয়েতো সমাজ বস্তুটোকে সেইটো বুজিয়ে নাপায় সম্পূৰ্ণৰূপে বৰ্জন কৰিব লাগে এনেকুৱা পাৰ্টি থবই নালাগে এই পাৰ্টি থবই নালাগে এই নাম কিষাণ এই জাত পাতৰ নামৰ ৰাজনীতি আৰু কালাৰ পলিটিক্স মই সম্পূৰ্ণ বিৰোধী আৰু এইজন ব্যক্তিক বিশেষকৈ ভোট দিব নালাগে গতিকে ইয়াৰ উচিত তদন্ত মই বিচাৰিছোঁ আৰু দোষীসকলক অনতি পলমে পুলিচ আমাৰ যি গৃহৰক্ষী বাহিনী আছে তেওঁলোকে কৰায়ত্ত কৰি দৃষ্টান্তমূলক শাস্তি বিহিব লাগে যিখিনি কাম কৰিছে যি মানে অলপ অলপ চলপ যি টকাৰ কাম কৰিছে সেইখিনি মানে আমি ভালে পাইছোঁ যে আমাৰ এটা প্ৰটেকশ্যন হৈ আছে এতিয়া গম পালোঁ বিশেষ সূত্ৰে জানিব পাৰিলোঁ এইটো এম এল এ এল এ ডি ফাণ্ডৰ টকা 10 লাখ টকা চেংচন আৰু ইতিমধ্যে তেওঁ 75% অৰ্থাৎ 7 লাখ 10 লাখ টকাৰ মাজত 7 লাখ 50 হাজাৰ টকা উঠাই লৈছে গতিকে এই কামটো তেওঁ কিয় এনেকুৱা ব্লেম দিলে ইয়াৰ ওপৰত আমি উৰ্ধতন কৰ্তৃপক্ষক মানে দাবী জনাওঁ তেখেতক এৰেষ্ট কৰিব লাগে ইয়াত নাই একো কৰা নাই বিধায়কো নাছিল কাম কৰাৰ সময়ত বিধায়ক অহা নাই মানে এতিয়া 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 মানে তেনেকুৱা এটা ভাৱ হৈ আছে যে বিধায়ক জড়িত হৈ আছে নহ'লে তেখেতে কিয় আধাৰশিলা স্থাপন কৰা নাই কিয় অহা নাই 10 লাখ টকা এতিয়া মানে গোটেইখিনি আপোনালোকে চাওক এইখিনি মিলি 80 হাজাৰৰ পৰা 1 লাখ ইয়াৰ ওপৰত যাব নোৱাৰে নিশ্চয় আত্মহত্যাই নহয় একেবাৰে মানে ডাইৰেক্ট দুৰ্নীতি আমি ইয়াৰ উচিত তদন্ত বিচাৰোঁ উৰ্ধতন কৰ্তৃপক্ষ তথা আমাৰ জিলা প্ৰশাসনকো এই ক্ষেত্ৰত দোষীক কঠোৰৰ পৰা কঠোৰতম শাস্তি বিচাৰিছোঁ কলগাছিয়া ৰাজহ চক্ৰৰ অন্তৰ্গত কাৱৰজাহি ইফালে মহামাৰীৰ পৰা ক'ব লাগিব ইফালে অৰাকুমলৈকে যেখানে বেঁকী নদীৰ তাণ্ডৱ ষ্টাৰ্ট হৈছে এই তাণ্ডৱৰ মাজত আমাৰ বিধায়কজনে জুনিয়ৰ বিধায়ক ডক্টৰ হাবেছ ৰবিকুল ইছলাম চাহাব তেখেতৰ নেতৃত্বত 2019 চেংচন মতে আমাৰ এই কাৱৰজাহি ৰাস্তা এপ্ৰোচৰ কাৰণে 10 লাখ টকা দিয়া হৈছিল ইয়াতে কিন্তু যিজন ব্যক্তিক 10 লাখ টকাৰ কাম দিয়া হৈছে সেই ব্যক্তিজনে ইয়াতে আহি 80ৰ পৰা 1 লাখ টকাৰ কাম কৰিছে আৰু আমাৰ ইয়াৰ মানুহখিনিক কৈছে যে আমাৰ পকেটৰ টকা দি এই কামখিনি কৰি দিলোঁ কিন্তু আমি ইতিমধ্যে দেখা পাইছোঁ যে
10 লাখ টাকার কামত 7.5 লাখ টাকা উড্ড হইছে আর বাকি টাকা কিন্তু উড্ড হওয়া নাই কিন্তু আমি এই ক্ষেত্রত আমার স্থানীয় বিধায়ক আমি তেখেতর যে নজর না থাকার কারণে তেখেতে যে দিল্লি আর দিসপরত যে বহি আছে তেওলোকে যে চকু টুপনি আছে তো টুপনি হয় আছে কিন্তু এই অঞ্চলের কোনো ধরনের মানে নিদ্রাত আছে নিদ্রাত আছে তেওলোকে যে কোনো ধরনের খবর নাই কিন্তু তেখেতে যিখিনি টাকা দিছে বটর সময়ত আহি ইয়াতে লেকচার পেটিব আমি এই ইয়াতে কামর কারণে 10 লাখ টাকা দিছো 15 লাখ টাকা দিছো কিন্তু ইয়াতে দেখা গৈছে সেই টাকার কোনো ধরনের পার্সেন্ট হিসাবে কাম নাই দুর্নীতি হয়েছে কিন্তু ইয়াতে একেবারে 100% দুর্নীতি নহয় ইয়াতে আত্মঘাত হয়েছে দুর্নীতি হয়েছে তার কারণে আমি আমার মাননীয় ডিসি মহোদয় আর কলগাছিয়া সার্কলের বিষয়ক অনুরোধ জানাইছো অনতিবলমে 24 ঘন্টার ভিতর এই কামত তদারন্ত লাগে তদারন্ত করে যে দুঃখীক দুঃখীক শাস্তি দেওয়ার ব্যবস্থা করব লাগে অন্যথায় আমি বিভিন্ন সংগঠনের লগত লই ধারাবাহিক মানে ইয়ার বিরুদ্ধে আন্দোলন তুলিম জরুরত কো মিলেগা লোন তো হুয়া না ইহি সহি লোন।